হাই ফ্রেন্ডস, মই আজি আপোনাক দেখাম তাৰিবাগান মছজিদখন। মছজিদখন আপুনি চাওক কিমান ধুনীয়া, মানে মোক বুলি নহয় আৰু চবকে ভাল লাগি যায়। তাৰিবাগান মছজিদখন চালে আৰু ভাল লাগে। আপুনি চাই থাকক, মই আজি আপোনাক দেখাম তাৰিবাগান মছজিদখন। ই চাওক কিমান ধুনীয়া মছজিদখন, আপুনি মছজিদখন চাই থাকক। আৰু ভিডিঅ'টো চোৱাৰ আগত চাই পেলাই এটা লাইক, কমেণ্ট, শ্বেয়াৰ আৰু এটা ছাবস্ক্ৰাইব কৰি দিব।